এয়া মই ফার্স্ট টাইম লৈ লৈছো এয়া এসামুস এলোভেরা জেল আপোনালোকে যিকোনো ব্র্যান্ডৰ এলোভেরা জেল লব পাৰে মই পতঞ্জলিৰ এলোভেরা জেল লৈ লৈছো ইয়া দেখিছে আপোনালোকে এসামুস ধুনীয়াকৈ লৈ লৈছো গোলাপজল মই ধুনীয়াকৈ এসামুসে লৈ লৈছো এটা মই এনেকৈ ধুনীয়াকৈ গোলাপজল আৰু এলোভেরাৰ পেকটো ধুনীয়াকৈ বনাই লম ইয়া দেখিছে আপোনালোকে দুইটা বস্তু মই মিক্স কৰি লম তো গাইছ এতিয়া মই পেকটো বনাই ধুনীয়াকৈ এতিয়া মোৰ মুখখনত ধুনীয়াকৈ পেকটো এপ্লাই কৰি আছোঁ দেখিছে আপোনালোকে ইয়াত এইটো গৰমৰ কাৰণে গৰম দিনত বহুত বেছি স্পেচিয়েল হয় বহুত বেছি ভাল হয় এলোভেৰা আৰু গোলাপ জল তো মোৰ বহুত বেছি ভাল পাওঁ মই এইটো বস্তু এপ্লাই কৰি থাকোঁ মাজে মাজে তো বহুত বেছি ভাল লাগে তো সেয়াই এইটো আপোনালোকে কৰি চাব পাৰে এবাৰ ট্ৰাই তো গাইছ এতিয়া মই অকণমান টাইম ৰৈ দিম তাৰপিছত নেক্সট ঠাণ্ডা পানীৰে মুখখন ধুনীয়াকৈ ধুই দিম তো গাইছ এতিয়া মই মুখখন ধুই আহি গ'লোঁ আৰু থেংক ইউ ফৰ ৱাচিং